মূল কথাটো আমি সেই কৈছো যে সরকারৰ ঘাটি বাজেট পূৰণ কৰিব কাৰণে জনসাধাৰণৰ ওপৰত মাধমাৰ খুজাব নোৱাৰিব সরকারৰ ঘাটি বাজেট হৈছে কিয়া সরকারে সাবসিডি দি তেখেতকলে ৰাজহায় যদি কিয়া পূৰণ কৰক আমাৰ কবলগিয়া নাই জনসাধাৰণে ইয়াৰ কাৰণে নিজৰ পকেটৰ ধন বা নিজৰ ধন কিটা ব্যয় কৰিব নোৱাৰিব ঘাটি বাজেট সরকারে কেনেকৈ পূৰণ কৰে কিয়া সরকারি নীতি বা সরকারি নিৰ্দেশনা কব লাগে 30 পয়সা কৈ বৃদ্ধি কৰি সেই ঘাটি বাজেট জনসাধাৰণৰ পকেটৰ পয়সা লৈ পেলাই পূৰণ কৰিব এই কথা কেতিয়াও কব নোৱাৰে ইয়াক গণতান্ত্ৰিক দেশৰ চৰিত্ৰ নহয় গতিকে সরকারক এই সিদ্ধান্ত আমি অতি শীঘ্ৰে বাতিল কৰিবৰ কাৰণে আহ্বান জনাইছো এপিডিসিএলৰ আচলতে বিদ্যুতৰ ক্ষেত্ৰত যিটো ভয়ংকৰ আচলতে খেলিমেলি হৈছে কথাটো আমি সকলোৱে আমি গম পাইছো যে বিদ্যুতৰ মাচুল 50% ক'ৰবাত 70% বৃদ্ধি হৈছে গোটেই কথা বতৰাবিলাকে সমগ্ৰ অসমত প্ৰতিক্ৰিয়া কৰিছে আৰু আমি সেই কথা বতৰাবিলাক জানিবৰ কাৰণে আজি এপিডিসিএলৰ এমডি ৰাকেশ কুমাৰক আমি লগ কৰিছোঁ আৰু আমি আমাৰ যিবিলাক বিভিন্ন সময়ত আমাৰ আমালৈ যিবিলাক আচলতে কমপ্লেইন আহিছে সেইবিলাক আমি তেখেতসকলৰ হাতত উত্থাপন কৰিছোঁ আৰু আমি তাৰ পৰা তেখেতসকলক প্ৰশ্ন বিচাৰিছোঁ উত্তৰ বিচাৰিছোঁ আমি কৈছোঁ যে গোটেই কথা বতৰাবিলাক পাতি আমি এটা কথা গম পাইছোঁ যে স্মাৰ্ট মিটাৰ প্ৰিপেইড মিটাৰ বা অন্যান্য মিটাৰবিলাক লগাওঁতে যিবিলাক কোম্পানীক দায়িত্ব দিয়া হৈছে সেইসকলে যে খেলিমেলি কৰিছে সেই কথাটো স্পষ্ট হৈ পৰিছে আৰু তেখেতসকলক চৌকচ কৰা বুলি কৈছে আৰু কনজিউমাৰৰ পৰা তেখেতসকলে চাৰ্টিফিকেট নোপোৱালৈকে তেখেতসকলক বিল বা অন্যান্য দিয়া বন্ধ কৰা হ'ব বুলি এনেকুৱা ধৰণৰ কথা আজি এম ডিগৰাকীয়ে আমাক উল্লেখ কৰিছে গতিকে এই গোটেই কথাটোত প্ৰিপেইড মিটাৰ বা স্মাৰ্ট মিটাৰ লগোৱা গোটেই কোম্পানীটোৰ গাফিলতিৰ কাৰণে এনেকুৱা ধৰণৰ কাম কাজ হৈছে এই কথাটো স্পষ্ট হৈ পৰিছে গতিকে আমি সেইকাৰণে তদন্ত কৰিবৰ কাৰণে আমি তেখেতক আহ্বান জনাই আহিছোঁ ইয়াৰ লগে লগে আৰু এটা ভয়ংকৰ কথা হৈছে যে বিদ্যুতত জুলাই মাহত 705 কোটি টকা আৰু আগষ্ট মাহত ইয়াৰ পৰিমাণ 770 কোটি টকালৈ তেখেতসকলৰ ব্যয় হৈছে বুলি কৈছে আৰু যিটো ঘাটি ব্যয় 65 কোটি টকাৰ যিটো ঘাটি ব্যয় সেই ঘাটি ব্যয়টো পূৰণ কৰিবৰ কাৰণে তেখেতসকলে কনজিউমাৰসকলৰ পৰা অৰ্থাৎ বিদ্যুতৰ যিসকল ভোক্তা বিদ্যুতৰ যিসকল গ্ৰাহক সেই গ্ৰাহকসকলৰ পৰা সেই পইচাটো ল'বৰ কাৰণে বিচাৰিছে যাৰ কাৰণে ছেপ্টেম্বৰ অক্টোবৰ আৰু নৱেম্বৰ এই 3 মাহত 30 পইচাকৈ বৃদ্ধি কৰা কথা কৈছে এই কথাটো কেতিয়াও যুক্তিসংগত হ'ব নোৱাৰে চৰকাৰ বা এপিডিসিএলৰ ঘাটি বাজেট পূৰণ কৰাৰ দায়িত্ব বা মাধমাৰটো জনসাধাৰণে কেতিয়াও ল'ব নোৱাৰে সেই কথাটো স্পষ্ট গতিকে এনেকুৱা ধৰণৰ হঠকাৰী সিদ্ধান্ত আমি বাতিল কৰিবৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ আৰু আজি আমি এম ডিগৰাকীক এই গোটেই কথা বতৰাখিনি কৈ গৈছোঁ আৰু ইয়াৰ লগে লগে আন এটা কথা হৈছে যে প্ৰিপেইড মিটাৰ যিসকলে গুৱাহাটী মহানগৰীত গ্ৰহণ কৰি আছে সেইসকলে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে তেখেতসকলে ৰিচাৰ্জ শেষ হোৱাৰ লগে লগে কাৰেণ্ট কাটি দিয়াৰ পৰা আৰম্ভ কৰি পোষ্টপেইড মিটাৰত যেনেকৈ 45 দিনৰ এটা বিল দিয়াৰ কাৰণে সুবিধা পায় সেই সুবিধাটো নাপায় এনেকুৱা ধৰণৰ বহু সমস্যা আছে গতিকে যিসকলে প্ৰিপেইড মিটাৰ লৈছে সেইসকলে যদি ইচ্ছা কৰে আবেদন কৰাৰ লগে লগে বিনা খৰচত কোনো পইচা পাতি নোহোৱাকৈ পোষ্টপেইড মিটাৰ কৰি দিয়া হ'ব বুলি কৈছে গতিকে এই আহ্বানটো আমি জনাইছোঁ আৰু ইয়াৰ লগে লগে যিমানবিলাক বিসংগতি হ'ল সেই বিসংগতিৰ কাৰণে প্ৰায় 40 গৰাকী উচ্চ পৰ্যায়ৰ বিষয়া তেখেতসকলে বিভিন্ন ঠাইত নমোৱা বুলি কৈছে বা বিভিন্ন ঠাইত কাম কৰিবলৈ দিছে সেইসকলে অন দ্য স্পট গোটেই বিষয়বিলাক বা সমস্যাবিলাক সমাধান কৰিব আৰু যদি কাৰোবাৰ সঁচাকৈ বিল বেছি আহিছে বা বিলত যদি বিসংগতি হৈছে সেইসকলক তেখেতসকলে উইদাউট কমপ্লেইন যিসকলে কমপ্লেইন দিছে সেইসকলক ঠিক কৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছে আৰু যিসকলৰ কমপ্লেইন দিয়া নাই বা তেখেতসকলে ইতিমধ্যে পইচাটো তেখেতসকলে বহন কৰিছে সেইসকলক উইদাউট কমপ্লেইন নিদিয়াকৈ তেখেতসকলে সমস্যাটো সমাধান কৰি দিয়াৰ কথা কৈছে গতিকে আমি অপেক্ষা কৰিছোঁ তেখেতসকলে কোৱাৰ ধৰণে যদি উইদাউট কমপ্লেইন নিদিয়াকৈ সমস্যাবিলাকৰ সমাধান নহয় আৰু যিবিলাক বিসংগতি আহিছে বিসংগতিবিলাকৰ যদি তেখেতসকলে সমাধান কৰিব নোৱাৰে আৰু তেখেতসকলে সেই 65 কোটি টকাৰ ঘাটি বাজেট পূৰণ কৰিবলৈ জনসাধাৰণৰ মূৰত যি 3 মাহৰ কাৰণে তেখেতসকলে 30 পইচাকৈ বৃদ্ধি কৰাৰ কথা কৈছে এই কথা বতৰাবিলাক যদি বাতিল নকৰে আমি সদৌ অসম ছাত্ৰ সন্থাই এপিডিসিএলৰ ওপৰত আমি কাৰ্যসূচী ল'বৰ কাৰণে আমি বাধ্য হ'ম কাৰণ জনতাৰ ওপৰত মাধমাৰ শুদাব এই কথাটো আমি কেতিয়াও মানি নলওঁ তেখেতসকলে এটা কথা আমাক জনাইছে যে আমি এই ক্ষেত্ৰত বিদ্যুৎ মন্ত্ৰীগৰাকীৰ তেখেতৰ মত বা তেখেতৰ সিদ্ধান্তৰ কথা সুধিছিলোঁ কিন্তু এটা কথা আমি গম পালোঁ বিদ্যুৎ মন্ত্ৰীগৰাকীৰ ইয়াত কোনো সিদ্ধান্ত বা তেখেতৰ কোনো সিদ্ধান্তৰ কথা ইয়াত নাই কেৱল মুখ্যমন্ত্ৰীৰ কথা আমাক ক'লে মুখ্যমন্ত্ৰীয়ে গোটেই বিষয়টো চোৱা চিতা কৰি আছে আৰু খুব কম সময়ৰ ভিতৰত আমাক গোটেই কথা বতৰাখিনি কোৱা বুলি কৈছে আৰু আমি অতি শীঘ্ৰে এখন আমি পুনৰ পত্ৰ দিম এই যি আজি বিষয়কেইটা আমি গম পালোঁ 3 মাহৰ ভিতৰত 3 মাহৰ বাবে বিদ্যুৎ মাচুল বৃদ্ধি বা অন্যান্য বিষয়কেইটাক লৈ আমি স্মাৰক পত্ৰ দি আমি সময়সীমা নিৰ্ধাৰণ কৰি দিম আৰু অতি শীঘ্ৰে যদি এই কামবিলাক সমাধান কৰি নিদিয়ে তেনেহ'লে আমি আন্দোলন কৰিবৰ কাৰণে বাধ্য হ'ম কি কয়
নহয়। আমি এটা কথা জানো যে এই সরকারখনৰ আসলতে যিমানবিলাক বিভাগীয় মন্ত্রী আছে সেই বিভাগীয় মন্ত্রীবিলাকৰ কাম কাজ কেনেকৈ চলে আমি সকলোৱে সেই কথা নকলেও বুজি পাওঁ যে ইয়াত মুখ্যমন্ত্রীগৰাকীয়ে সর্বশক্তিমান হয়, তেখেতে একছত্রী সম্রাট হয়ে গোটেই বিভাগবিলাক চলায়, যার কারণে আসলতে এনেকুৱা গাফিলতিবিলাক হৈছে। কারণ বিভাগীয় মন্ত্রীবিলাকক যদি কাম করার কারণে সুবিধা দিলেহেঁতেন তেনেহলে এগৰাকী বিভাগীয় মন্ত্রীয়ে বিভাগটো সুচাৰুৰূপে চলাই যাব পাৰিলেহেঁতেন, কিন্তু মুখ্যমন্ত্রীগৰাকীয়ে আটাইকেইটা বিভাগ নিজৰ নিচিনাকৈ সাবতি ধৰি ৰখাৰ কাৰণে বিভিন্ন বিভাগত এতিয়া খেলিমেলি হবলৈ ধৰিছে। কেয়া বিদ্যুৎ বিভাগেই হওক, শিক্ষা বিভাগেই হওক, অন্যান্য যিবিলাক বিভাগ আছে সকলোতে খেলিমেলি হ'ব ধৰিছে। সেইকাৰণে আমি কৈছোঁ যে বিভাগীয় মন্ত্ৰীবিলাকক তেখেতে কাম কাজ কৰিবৰ কাৰণে সুবিধা দিয়ক, নহ'লে এনেকুৱা ধৰণৰ গাফিলতি চলি থাকিব আৰু একছত্ৰী সম্ৰাট হৈ গোটেই বিভাগবিলাক নিজৰ নিচিনাকৈ নিজৰ সিদ্ধান্ত নিজৰ মতেৰে চলাই থাকিলে এনেকুৱা ধৰণৰ গাফিলতি বা এনেকুৱা ধৰণৰ সমস্যাবিলাক আহি থাকিব আৰু যিবিলাক সমস্যা বা যিবিলাক গাফিলতিৰ কাৰণটো বা পৰিণামটো ৰাইজে ভোগ কৰিবলগীয়া হয়। স্মার্ট মিটার লগা আমার বিভিন্ন কোম্পানির কথা কৈছে, যেটু বর্তমান চলি আছে কিবা পূর্বাঞ্চল এটা কোম্পানির কথা কৈছে, পূর্বাঞ্চল এন্টারপ্রাইজ একটা কোম্পানিয়ে লগাই থাকার কথা কৈছে, আর সেই কোম্পানিতে আটাইতকৈ বেশি খেলিমেলি হওয়া বলে কৈছে, আর তেখেতসকলক চৌকস করা বলে কৈছে, আর কনজুমারৰ পৰা নো অবজেকশন রিপোর্ট নলালকৈ তেখেতসকলক বিল নিদিয়ার কথা কৈছে। গতি এই কাম কাজবিলাকক সকলোকে চকু রাখিবৰ কাৰণে আৰু জনসাধারণক সেই ক্ষেত্রত নজর রাখিবৰ কাৰণে আমি আহ্বান জানাইছো। মূল কথাটো আমি সেই কৈছোঁ যে চৰকাৰৰ ঘাটি বাজেট পূৰণ কৰিবৰ কাৰণে জনসাধাৰণৰ ওপৰত মাধমাৰ খোজাব নোৱাৰিব। চৰকাৰৰ ঘাটি বাজেট হৈছে সেয়া চৰকাৰে ছাবচিডি দি তেখেতসকলে ৰাজসাহায্য যদি সেয়া পূৰণ কৰক, আমাৰ ক'বলগীয়া নাই। জনসাধাৰণে ইয়াৰ কাৰণে নিজৰ পকেটৰ ধন বা নিজৰ ধন কেতিয়াও ব্যয় কৰিব নোৱাৰিব। ঘাটি বাজেট চৰকাৰে কেনেকৈ পূৰণ কৰে সেয়া চৰকাৰী নীতি বা চৰকাৰী নিৰ্দেশনা হ'ব লাগে। 30 পইচাকৈ বৃদ্ধি কৰি সেই ঘাটি বাজেট জনসাধাৰণৰ পকেটৰ পইচা লৈ পেলাই পূৰণ কৰিব এই কথা কেতিয়াও হ'ব নোৱাৰে, এয়া গণতান্ত্ৰিক দেশৰ চৰিত্ৰ নহয়। গতিকে চৰকাৰক এই সিদ্ধান্ত আমি অতি শীঘ্ৰে বাতিল কৰিবৰ কাৰণে আহ্বান জনাইছোঁ।